তুমি মই ভবাৰ দৰে এই পৃথিৱীখন বহুত বেলেগ। মৰমৰ স্পন্দন, চিঠিৰ আৰম্ভণিতে মৰম ল'বা বুলি নকওঁ, কাৰণ সেই যোগ্যতা এতিয়া হয়তো মোৰ আৰু নাই। মই জানো তুমি মোৰ বাবে কিমান অপেক্ষা কৰিছিলা, কিন্তু কি কৰিবা, সময় বৰ নিষ্ঠুৰ। তুমি অবিহনে মই যেন এতিয়া শূন্য। সময়বোৰহে ৰৈ নাথাকিল, কিন্তু স্মৃতিবোৰতো তেনেকৈয়ে থাকিল। আমি দেখা সপোনবোৰ সপোন হৈয়ে থাকিল। সকলো সলনি হ'ল, কেৱল থমকি ৰ'লো মই। এনে লাগিল ধুমুহাজাক আহি সকলো শেষ কৰি গ'ল। সময়ৰ বুকুত সকলো সলনি হৈ যায়। হয়তো এদিন তুমি ভবাৰ দৰে ময়ো সলনি হৈ গ'লোঁ। থাকি গ'ল মাথো স্মৃতি। স্মৃতিবোৰ আজিও সজীৱকৈ সাঁচি থৈছোঁ জানা, কাৰণ এতিয়া এই স্মৃতিবোৰেই যে মোৰ জীয়াই থকাৰ উৎস। আজি তোমালৈ বৰকৈ মনত পৰিছে। বিশ্বাস কৰা, যেতিয়াই তোমালৈ মোৰ বহুত মনত পৰে, তেতিয়াই এখন এখন চিঠি তোমালৈ লিখি থৈ দিওঁ, কাৰণ তোমাৰ ঠিকনা এতিয়া মোৰ পৰা বহুত দূৰত। সেই দিনটো মই কেতিয়াও পাহৰিব নোৱাৰোঁ, যিটো দিনত তোমাৰ উশাহ স্তব্ধ হোৱালৈকে তুমি মোক বিচাৰি আছিলা, কিন্তু মই শুনি নাপালোঁ। শুনি পোৱালৈকে বহুত দেৰি হৈ গ'ল। আজিও নিজকে মোৰ তোমাৰ দোষী যেন অনুভৱ কৰোঁ। মই হয়তো কেতিয়াও নিজকে ক্ষমা কৰিব নোৱাৰিম। সেই দিনটোত যদি মই তোমাৰ স্পন্দন শুনিলোঁ হয়, আজি তোমাক এনেদৰে হেৰুৱাবলগীয়া নহ'ল হয়। এদিন তুমি মোক সুধিছিলা কিয় ইমান ভাল পাওঁ তোমাক। তেতিয়া মই তোমাক কৈছিলোঁ, য'ত কাৰণ থাকে তাত স্বাৰ্থ থাকে, আৰু য'ত স্বাৰ্থ থাকে তাত মৰম ভাল পোৱাবোৰ নাথাকে। নিস্বাৰ্থভাৱে ভাল পাওঁ তোমাক। মনত পৰে তোমাৰ লগত পাৰ কৰা সেই ভাল লগা সময়বোৰ। কিমান যে হাঁহি ফূৰ্তিৰে পাৰ কৰিছিলোঁ আমাৰ সময়বোৰ। মোৰ চকুত চকু পানী তোমাৰ অলপো সহ্য নহৈছিল। এতিয়া কেতিয়াবা মোৰ চকু পানী ওলালেও মই হাঁহি থাকোঁ, কষ্ট পালেও হাঁহোঁ। যদি কেতিয়াবা দুখো লাগে, তোমাৰ হাঁহি থকা মুখখন মনত পেলাই লওঁ। ভালপোৱাবোৰ এদিন এনেদৰে আঁতৰি যায়। দিনবোৰ গধুৰ আৰু ৰাতিবোৰ কাতৰ হয়। উশাহবোৰ চুটি আৰু শব্দহীনতাত মৌন হৈ ৰয়। এনেদৰে এদিন সকলো শেষ হৈ যায়। তুমি আঁতৰি যোৱাৰ পৰা এতিয়ালৈকে মই মোৰ ভালপোৱাবোৰ তেনেদৰেই ৰাখিছোঁ। আজিও তোমাক বিচাৰি ফুৰোঁ মোৰ মাজত। তুমি লগা প্ৰতিটো নিশা যেন আজি স্তব্ধ হৈ পৰিছে। নিশাবোৰ দীঘল হৈ পৰিছে। এনে লাগিছে উশাহবোৰ যেন চুটি হৈ গৈছে। তোমাক হেৰুৱাই দিয়াটো মোৰ জীৱনৰ এক ডাঙৰ ভুল আছিল। জীৱনটো বৰ খন্তেকীয়া। যি বাটেৰে তুমি আহিছিলা, সেই বাটেৰেই ঘূৰি গুচি গ'লা। মই জানো সেই বাটত আৰু কেতিয়াও সোণাৰু নুফুলে। তুমি মোৰ বাবে কি আছিলা, সেইটো হয়তো কোৱাৰ কোনো প্ৰয়োজন নাই। মই তোমাক আৰু কেতিয়াও বিচাৰি নাপাওঁ।
কিন্তু মই জানো তুমি মোৰ আশে পাশে আছা। তুমি মই ভবাৰ দৰে এই পৃথিৱীখন সঁচাই বহুত বেলেগ। তুমি অবিহনে এতিয়া মই যে নাধৰুৱা। মই জানো তুমি ঘূৰি আহিব নোৱাৰা, তথাপিও কওঁ পাৰা যদি এবাৰ উভতি আহা। মই সঁচাকৈয়ে বহুত বেছি অকলশৰীয়া অনুভৱ কৰোঁ তুমি অবিহনে। এতিয়া যেন তুমি অবিহনে এন্ধাৰে আৱৰি ধৰিছে মোৰ জীৱন। সকলো শূন্য তুমি অবিহনে। আৰু এতিয়া এই শূন্যতাৰে আৱৰা জীৱনত মই মাথো এটাই বিচাৰোঁ, তুমি য'তে আছা কুশলে থাকা স্পন্দন। এটি তোমাৰ হৃদয়ৰ অন্তৰা।